Hello friends, welcome to Assamese Educator. Bondhu bandhu hokol, director of Ayush homor odino kisu man khali podor babe abedan bisarito ka hoise aru iya babe ki ki jogyota lagibo kiman pod ase aru kone kone apply koribo paribo gote kini tutto apnar ko kaji video tu step by step jana otike video tu ekholike sabo আপোনালোকে চাব পাৰে এখন হল সেই অফিচিয়েল এডভাৰটাইজমেণ্ট হল আপোনালোকে চাব পাৰে এপ্লিকেশ্যন আৰ ৰিভাইডেড ইন দ্য প্ৰেছক্ৰাইব ষ্টেণ্ডাৰ্ড ফৰ্ম ইজ পাব্লিড ইন দ্য আছাম গেজেট পাৰ্ট 9 ফ্ৰম 20 কেণ্ডিডেটছ ফৰ দ্য আণ্ডাৰ মেনশ্যন ভেকেণ্ট পোষ্ট আণ্ডাৰ দ্য ডাইৰেক্টৰেট অফ আয়ুষ আছাম দিছপুৰ গুৱাহাটী 7500006 নম্বৰ 1 চিৰিয়েল নেম অফ দ্য পোষ্ট হল গ্ৰেড 3 অফিচাৰ অফিচ চুপাৰভাইজিং এচিষ্টেণ্ট ইয়াৰ বাবে এটা পোষ্ট আছে ৱেটো হ'ল আনৰিজাৰ্ভ ইয়াৰ চেলাৰী হ'ল 14,000 পৰা 49,000 আৰু গ্ৰেড প্লাছ 7,400 আৰু ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব বি এছ চি পাছ হ'ব লাগিব ইয়াৰ পিছত আপোনালোকৰ ইয়াৰ বাবে মিনিমাম আপোনালোকৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব 4 বছৰ ইয়াৰ পিছত 2 নম্বৰ হ'ল গ্ৰেড 3 কম্পিউটাৰ অপাৰেটৰ এটা পোষ্ট আৰু এইটো আনৰিজাৰ্ভ আছে ইয়াৰো চেলাৰী 14ৰ পৰা 49,000 আৰু প্লাছ 6,200 থাকিব ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট যিকোনো ইউনিভাৰ্চিটিৰ পৰা ইয়াৰ লগতে আপোনালোকৰ যিকোনো 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব অথবা এম এছ অফিচ জনা হ'ব লাগিব ইয়াৰ লগতে আপোনালোকৰ 4 বছৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইয়াৰ পিছত হ'ল গ্ৰেড 3 টাইপিষ্টৰ কাৰণে এটা পোষ্ট আছে আৰু এইটো অফিচৰ কাৰণে সংৰক্ষিত কৰি ৰখা হৈছে আৰু ইয়াৰ চেলাৰী 14ৰ পৰা 49,000 আৰু প্লাছ 6,200 এক্সট্ৰা থাকিব ইয়াৰ বাবে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব গ্ৰেজুৱেট কোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আৰু লগতে চাৰ্টিফিকেট লাগিব ডিপ্ল'মা চাৰ্টিফিকেট লাগিব 6 মাহৰ ইন কম্পিউটাৰ এপ্লিকেশ্যন অথবা এম এছ অফিচ জনা হ'ব লাগিব ইয়াৰ লগতে 4 বছৰৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইয়াৰ পিছত 4 নম্বৰ হ'ল ড্ৰাইভাৰৰ কাৰণে 2টা পোষ্ট এটা আনৰিজাৰ্ভ আছে আৰু এটা অ' বি চিৰ কাৰণে আছে ইয়াৰ চেলাৰী হ'ল 14ৰ পৰা 49,000 আৰু ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব মিনিমাম হ'ল এইচ এছ এল চি ফ্ৰম ৰিকগনাইজ বোৰ্ড উইথ ভেলিড এল বি এম ড্ৰাইভিং লাইচেঞ্চ আৰু আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ টকা হ'ব লাগিব ইয়াৰ বাবে কিন্তু আপোনালোকৰ কোনো এক্সপিৰিয়েঞ্চ নালাগে ইয়াৰ পিছত হ'ল 5 নম্বৰ হ'ল গ্ৰেড 4ত পিয়নৰ পোষ্ট আছে 2টা আৰু ইয়াৰ এটা পোষ্ট আনৰিজাৰ্ভ আছে আৰু এটা অ' বি চিৰ কাৰণে ৰখা হৈছে চেলাৰী হ'ল 12,000ৰ পৰা 37,000 আৰু কেণ্ডিডেট 8 পাছ হ'ব লাগিব যিকোনো ইউনিভাৰ্চিটিৰ পৰা বা বোৰ্ডৰ পৰা আৰু ইয়াৰ বাবে আপোনালোকৰ কোনো এক্সপিৰিয়েঞ্চ থাকিব নালাগে ইয়াৰ পিছত আপোনালোকে টাৰ্মছ এণ্ড কণ্ডিশ্যনবিলাক জনাই আছোঁ আপোনালোকে 2 নম্বৰটো ইণ্ডিয়ান চিটিজেন হ'ব লাগিব 2 নম্বৰটো চাব পাৰে আপোনালোকৰ নামটো এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰিব লাগিব দ্য ৰেজিষ্ট্ৰেশ্যন নম্বৰ ডেট মাষ্ট বি মেনশ্যন ইন দ্য এপ্লিকেশ্যন ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু তাৰিখ এপ্লিকেশ্যনত আপোনালোকে মেনশ্যন কৰিব লাগিব আৰু ইয়াৰ বাবে গোটেইখিনি পোষ্টৰ বাবে আপোনালোকৰ এজ লিমিট হ'ল 18ৰ পৰা 43 ইয়াৰ্ছ এজ অন 2020 1 তাৰিখৰ 1 জানুৱাৰীৰ আগত আপোনালোকৰ 1 তাৰিখলৈকে আপোনালোকৰ 43 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব আৰু এছ চি এছ টিসকলৰ কাৰণে এছ টি প্লেনসকলৰ কাৰণে 5 বছৰ ৰেহাই দিয়া হৈছে আৰু এছ টি হিল এইসকলৰ কাৰণেও নিৰ্ধাৰিত নিয়মমতে ৰেহাই দিয়া হৈছে ইয়াৰ পিছত আপোনালোকে চাব পাৰে চুপাৰভাইজিং এচিষ্টেণ্ট কম্পিউটাৰ অপাৰেটৰ টাইপিষ্ট কম্পিউটাৰ অপাৰেটৰ উইল হেভ টু এপিয়াৰ তেওঁলোকে ৰিটেন এক্সামিনেশ্যনত এপিয়াৰ হ'ব লাগিব 80 মাৰ্কছত থাকিব আৰু ইয়াৰ বাবে 2 ঘণ্টা এক্সামিনেশ্যন হ'ব আৰু কম্পিউটাৰ টেষ্টত 20 মাৰ্ক থাকিব মানে টোটেল 100 মাৰ্কৰ এক্সাম হ'ব ৰিটেন টেষ্ট ইয়াৰ পিছত উইল বি মেনশ্যন ইন দ্য কলিং লেটাৰ টু বি ইছ্যুড টু দ্য কেণ্ডিডেটছ কলিং লেটাৰত মেনশ্যন কৰিব আৰু ইয়াৰ পিছত ড্ৰাইভাৰৰ পোষ্টৰ বাবে ৰিটেন এক্সামিনেশ্যন এপিয়াৰ হ'ব লাগিব 80 মাৰ্কছ 2 ঘণ্টা এণ্ড প্ৰেক্টিকেল ড্ৰাইভিং টেষ্ট স্কিল টেষ্ট ইয়াৰ বাবে 20 মাৰ্ক থাকিব দ্য কেণ্ডিডেট অফ ৰিটেন এক্সামিনেশ্যন উইল বি মেনশ্যন আৰু ইয়াৰ ৰিটেন এক্সামিনেশ্যন মেনশ্যন কৰা হ'ব আপোনালোকৰ কলিং লেটাৰত যিখন কেণ্ডিডেটৰ বাবে ইছ্যু কৰা হ'ব তাৰপিছত 6 নম্বৰ চাব পাৰে গ্ৰেড 4 পোষ্টৰ বাবে ৰিটেন এক্সামিনেশ্যন এপিয়াৰ হ'ব লাগিব 100 মাৰ্কৰ আৰু 2 ঘণ্টা সময় থাকিব আৰু দ্য ডেট অফ ৰিটেন এক্সামিনেশ্যন উইল বি মেনশ্যন ইন দ্য কলিং লেটাৰ আপোনালোকৰ কলিং লেটাৰত মেনশ্যন কৰা হ'ব যিসকল যিখন আপোনালোকৰ কলিং লেটাৰ দিয়া হ'ব প্ৰপাৰটো হ'ব ইয়াৰ পিছত 7 নম্বৰ চাব পাৰি কেণ্ডিডেট যিসকলে ছাৰ্ভিচত আছে তেওঁলোকে প্ৰপাৰ চেনেলৰ জৰিয়তে এপ্লাই কৰিব পাৰিব
Next, 8 number sub pare the candidate must submit the application in the standard form from published in the Assam Gazette. Marke standard form or joriyate ei posting ni bhabe apply koribo paribo. Unbelak containing application should be superscript apnarke mention koribo lagibo enekwa je application for the post of supervisor ba computer operator ba typist cum operator ba driver ba grade 4 gp post ba apply kori ase ei post tu tick enekwa dia dhorne apnarke উল্লেখ করিব লাগিব ইয়ার লগতে আমালকৰ তিনি কপি ডিসেন্ট পাসপোর্ট সাইজ ফটোগ্রাফ লাগিব সিগনেচার টকা এন্ড কোনটা পেডিট বা ওয়েবসাইটত আপোনালোকৰ সিগনেচার টকা হ'ব লাগিব আৰু তিনিখনৰ এখন আপোনালোকে এই এপ্লিকেচনত লগাই দিব লাগিব দা নেম অফ দা পোষ্ট শুড বি ডিক্লেয়ারলি মেনশন অন দা এনভেলপ আৰু আপোনালোকে যিটো এনভেলপ পঠাব তাত এই যিটো পোষ্টৰ বাবে এপ্লাই কৰি আছে সেই পোষ্টটো আপোনালোকে মেনশন কৰি দিব লাগিব এপিসোড 9 নম্বৰ চাব পাৰে সেলফ এড্রেস এনভেলপ ইয়াৰ পিছত আপোনালোকে এটা লগতে খালি খাম পঠিয়াব লাগিব আপোনালোকৰ নিজৰ এড্রেস লিখা 25 সেন্টিমিটাৰ ইনটু 11 সেন্টিমিটাৰ 10 টকাৰ এটা খাম পঠিয়াব লাগিব লগতে এপ্লিকেশনৰ লগতে আপোনালোকে খালি খাম আপোনালোকৰ এড্রেস লিখা এটা খাম পঠিয়াব লাগিব ইয়াৰ পিছত 10 নম্বৰ চাব পাৰে দা এপ্লিকেশন শুড বি এড্রেস টু দা আপোনালোকে এইটো এড্রেছত এপ্লিকেশনখন পঠাব লাগিব to the director of Ayush at Edesot, Assam, Bonful Nagar, Pot, near House Street, Dispur, Guwahati, 781006, and we are last date hall, Soy, Dui, 2020. Yeah, bohudin baki ase, and apnaloke address tu bhalkoi likhi lobo korokat, agile apnake video tu pause kori likhi lobo, ar etu address ot patabo lagibo, yar logote apnake jitu poster karone apply kori ase, etu poster naam dhuniya koi likhi dibo lagibo, logote apnalokor eta address এড্রেছ টকা এটা খালি খাম পঠাব লাগিব তাৰপিছত ইয়াৰ পিছত 11 নম্বৰ চাব পাৰে কেণ্ডিডেট শ্বুড ছাবমিট ছেল্ফ এটেষ্টেড কপিজ অফ অল কেণ্ডিডেটছ এজ মেনশ্যন বিলো আপোনালোকে ছেল্ফ এটেষ্টেড কপিজবিলাক জেৰক্স কপিবিলাক পঠাব লাগিব আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ এজ প্ৰুফৰ তাৰপিছত এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি আছে বা যিখিনি প্ৰশ্নৰ বাবে লাগে তাৰপিছত চাৰ্টিফিকেট ইছ্যু বাই কম্পিটেণ্ট অথৰিটি প্ৰেছক্ৰাইব বাই দা গভ ৰিগাৰ্ডিং দেয়াৰ ষ্টেটাছ এছ চি এছ টি হ'লে বা OBC সকলৰ চাৰ্টিফিকেট লাগিব যদি আছে এপ্লাই কৰি আছে তাৰপিছত ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ জেৰক্স কপি তাৰপিছত ভেলিড ড্ৰাইভিং লাইচেঞ্চ যদি আপোনালোকে ড্ৰাইভিং লাইচেঞ্চ ড্ৰাইভিং ড্ৰাইভাৰৰ কাৰণে এপ্লাই কৰি আছে ইয়াৰ পিছত চাব পাৰে যদি আপোনালোকে প্ৰতিবাদ কৰে তেনেহ'লে আপোনালোকক ডিছকোৱালিফাই বুলি ঘোষণা কৰা হ'ব 13 নম্বৰটো ইয়াৰ পিছত 12 নম্বৰটো চাব পাৰে এপইণ্টি উইল বি গাইডেড বাই গভ নিউ পেঞ্চন ৰুল আপোনালোকে সেই পেঞ্চনৰ নতুন ৰুলটো আপোনালোকে মানিব লাগিব আৰু 14 নম্বৰ চাব পাৰে পৰীক্ষাত অহা যোৱাৰ কাৰণে আপোনালোকক কোনো টি আৰ ডি এ দিয়া নহ'ব আপোনালোকে নিজৰ খৰচত অহা যোৱা কৰিব লাগিব ইয়াৰপিছত 15 নম্বৰ চাব পাৰে ইনকমপ্লিট এপ্লিকেশ্যন শ্বেল সামাৰিলি ৰিজেক্টেড যদি আপোনালোকৰ কিবা ভুল হয় কিবা ইন অসম্পূৰ্ণ এপ্লিকেশ্যন ছাবমিট কৰে তেনেহ'লে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্ট হ'ব ইয়াৰপিছত 16 নম্বৰ চাব পাৰে এপ্লিকেশ্যন ৰিচিভ আফটাৰ দ্য শ্বেডিউল ডেট নিৰ্ধাৰিত দিনৰ পিছত যদি আপোনালোকে পঠায় তেনেহ'লে সেইখন গ্ৰহণযোগ্য নহ'ব গতিকে লাষ্ট ডেট আছিল 6/2 আপোনালোকে চাব পাৰে 6/2/2020 এইটো ডেটৰ আগত আপোনালোকে পঠাব পাৰে ইয়াৰ উপৰি যদি আপোনালোকে কিবা জানিবলগীয়া থাকে প্লিজ কমেণ্ট কৰিব আৰু ভিডিঅ'টো প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যে ভিডিঅ'টো আপোনালোকে এনেকুৱা পালে ইয়াৰ উপৰি এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে মোৰ চেনেলটোৰ জৰিয়তে পাব বিচাৰে প্লিজ কমেণ্ট কৰি জনাব আৰু চেনেলটো যাতে অলপ গ্ৰ' হ'ব পাৰে তাৰ বাবে আপোনালোকে ভিডিঅ'বিলাক আপোনালোকৰ ফ্ৰেণ্ডসকলৰ ওচৰত বা বিভিন্ন হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰিব যাতে এই চেনেলটোত যি উদ্দেশ্য লৈ বনোৱা হয় ভিডিঅ'বিলাক সেই উদ্দেশ্যখিনি পূৰণ হয় আৰু আপোনালোকৰ বাবে সহায়ক এনেকুৱা আৰু উপযোগী ভিডিঅ' আপোনালোকৰ বাবে সদায় লৈ আহিব পাৰোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম তেনেহ'লে আজিলৈ আহিছোঁ আৰু যদি আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন পাব বিচাৰে ইয়াৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা চাই ল'ব বা আপোনালোকে যদি হোৱাটছআপত পাব বিচাৰে বা ইমেইলত আপোনালোকে ইমেইল এড্ৰেছ বা হোৱাটছআপ নম্বৰত চেণ্ড কৰিব মই আপোনালোকক ডাইৰেক্ট প্ৰভাইড কৰি দিম তেনেহ'লে আজিলৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে জয় হিন্দ জয় আই অসম